হস্ত সঞ্চালন পদ সঞ্চালন দিনত প্ৰায়শ্চিত্ত ৰাতি ধৰ্মকৰ্ম ৰূপজ্যোতিৰ দুটা ৰূপ দিনত বেলেগ ৰাতি বেলেগ মুঠৰ ওপৰত ৰূপজ্যোতি কুৰ্মি মানে আকৰ্ষণীয় বাতৰিৰ সম্ভাৰ শুকুৰবাৰৰ দিনটোত দুটা ভিন্ন ৰূপত ন বিজেপি ৰূপজ্যোতি প্ৰথমে চাওক নিশা দৃশ্যমান হোৱা দ্বিতীয়টো ৰূপ গেৰুৱা সাজে মুনিৰ বেশে গৰ্গমুনিৰ ৰূপত ভাওনাত ৰূপজ্যোতি কুৰ্মি বিশ্বকৰ্মা পূজাৰ নিশা মৰিয়নীৰ ন কছাৰী দেৱেৰাপাৰ চাৰিআলিত এপে মেজিক চালক সন্থাৰ ভাওনাত ৰূপজ্যোতি ভাওনাৰ নামৰ সৈতে অৰ্থপূৰ্ণ ৰূপজ্যোতিৰ নতুন ইনিংছো দস্যু ৰত্নাকৰ দস্যু ৰত্নাকৰে প্ৰায়শ্চিত্ত কৰি ৰূপান্তৰিত হৈছিল বাল্মীকিলৈ বাল্মীকিয়ে লিখিছিল ৰামায়ণ সেই ৰামায়ণৰ কালৰ ঘটনাৰ সৈতে যেন সাদৃশ্য আছিল ৰূপজ্যোতি কুৰ্মিৰ দিনৰ ঘটনাটো নিজকে চৰিয়াই মোদী সমালোচনাৰ প্ৰায়শ্চিত্ত ৰূপজ্যোতি মানে ৰূপজ্যোতিয়ে বুজালে কি কংগ্ৰেছত থাকোঁতে তেওঁ আছিল দস্যু ৰত্নাকৰ বিজেপিলৈ আহি হ'ল সি বাল্মীকি নৰেন্দ্ৰ মোদীৰ জন্মদিনৰ দিনাই দুই ৰূপত ৰূপজ্যোতি শনিবাৰে সুযোগ পায়ে কংগ্ৰেছে ধৰিলে উভতি আমাৰ এই হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া চৰকাৰ আৰম্ভ কৰিছে অতি দৃষ্টিকটু ৰাজনৈতিক অপসংস্কৃতি আৰম্ভ কৰিছে একালত কংগ্ৰেছৰ নেতা বহুবল কি এতিয়া যেন বিজেপিৰ টি আৰ পি তাৰ কাৰণে মই এই নিজকে মানে চাৰি ছয় পাঁচ ছয় দহ ছয় মাৰি দিছোঁ সন্মুখত উপনিৰ্বাচন একেটা অংকৰ একেটা উত্তৰৰ বাবে ভিন ভিন পদ্ধতিত ভিন্নজনৰ ভিন্ন দলৰ ব্যুৰ' ৰিপৰ্ট প্ৰাগ নিউজ